লোডশ্বেডিঙৰ নামত নন্দিতা গাৰ্লুচাৰ্জী বিদ্যুৎ বিভাগ শক্তি বিভাগৰ বিদ্যুৎ কৰ্তনে এতিয়া সৰ্বসাধাৰণক অতিষ্ঠ কৰি তুলিছে আৰু কালি দিনটোত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও মন্তব্য কৰিছে যে আধা ঘণ্টাতকৈ বেছি গাঁৱত বিদ্যুৎ কৰ্তন কৰা নহয় আৰু যদি সম্পূৰ্ণ 24 ঘণ্টাই বিদ্যুতৰ প্ৰয়োজন হয় বিদ্যুৎ যোগান দিব লাগে তেন্তে বিদ্যুতৰ মাচুল বৃদ্ধি কৰিব লাগিব আনকি জলবিদ্যুৎ প্ৰকল্পৰ প্ৰয়োজনীয়তাৰ কথাও কালি উল্লেখ কৰিছিলে কিন্তু আধা ঘণ্টাতকৈ অধিক সময় বিদ্যুৎ কৰ্তন কৰা নহয় বুলি উল্লেখ কৰা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰৰ দিনত এইখন অসমতে কি অৱস্থাত গাঁৱৰ ৰাইজে দিন নিশা কটাবলগীয়া হৈছে তাকে দেখুৱাবলৈ আমি আহি উপস্থিত হৈছোঁ নগাঁও জিলাৰ ননৈৰ গুমুঠা গাঁৱত আমি প্ৰথমতে দেখুৱাইছোঁ এয়া এটা শিবিৰ ইয়াত এয়া বানাক্ৰান্ত শিবিৰ নহয় এয়া বিজেপি চৰকাৰৰ মহাৰাণী নন্দিতা গাৰ্লুচাৰ APDCL আক্ৰান্ত এটা শিবিৰ আৰু ইয়াতে যি গুমুঠা গাঁও নামঘৰ আছে নামঘৰত ইয়াৰ যিসকল গাঁৱৰ ৰাইজ আছে পুৰুষ মহিলা সকলোৱে নামঘৰত জেনেৰেটৰ ভাড়া কৰি উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে ইয়াত নিশা কটাবলগীয়া হয় দিনত ইয়াত কটাবলগীয়া হৈছে গাঁৱৰ ৰাইজে আৰু আমি প্ৰথমতে গাঁৱৰ এগৰাকী সচেতন যুৱক আছে বীৰিণচি মই বীৰিণচিৰ পৰা প্ৰথমে জানিব বিচাৰিম যে যি APDCL আক্ৰান্ত শিবিৰ ইয়াত স্থাপন কৰা হৈছে অস্থায়ীভাৱে আৰু কালিৰ দিনটোত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে যে আধা ঘণ্টাতকৈ অধিক সময় বিদ্যুৎ কৰ্তন কৰা নহয় গতিকে কিমান সঁচা মন্তব্য নাই এতিয়া প্ৰথম কথা হ'ল তেওঁ কৈছে যে গাঁওবিলাকত গ্ৰামাঞ্চলত আধা ঘণ্টাতকৈ বেছি বিদ্যুৎ কৰ্তন কৰা নহয় মই তেখেতক অনুৰোধ জনাইছোঁ যে অসমৰ ৰজা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আপুনি আহি নগাঁও নগৰৰ পৰা বৰ বেছি দূৰত নহয় আপুনি গৈ ঘুকুটৰ গাঁও এখনলৈ যাব নালাগে 100 কিলোমিটাৰ গৈ আপুনি ট্ৰেভেল কৰিব নালাগে আপুনি ইয়াতে আহি পেলাই হেলিকপ্টাৰ আহি পেলাই নামিব পাৰিব আমাৰ ইয়াতে নৈ গুমুঠা গাঁৱলৈ আহক আহি পেলাই আপুনি ইয়াত অৱস্থাটো চাওকহি ৰাতি মানুহে শুব নোৱাৰে শুব নোৱাৰাৰ কাৰণে জেনেৰেটৰ ভাড়া কৰি মানুহে ইয়াত নামঘৰত থাকিবলগীয়া হৈছে শিবিৰ পাতিবলগীয়া হৈছে যেনেকৈ বানাক্ৰান্তসকলে শিবিৰত থাকে ঠিক তেনেকৈ আজি শিবিৰ পাতি মানুহ থাকিবলগীয়া হৈছে আৰু তাৰ পাছত যেতিয়া তেওঁ এনেকুৱা উপলুঙা শোচক আৰু আমাক ঠাট্টা কৰাৰ নিচিনা হৈছে আচলতে আমাৰ গঞা ৰাজ্যক তেওঁ ঠাট্টা কৰিছে চৰম অপহাস কৰিছে মই গতিকে তেওঁক অনুৰোধ জনাইছোঁ আপুনি আমাৰ গাঁৱলৈ আহক গঞা ৰাইজ কেনেকৈ থাকে আপুনি চাই যাওক আৰু এখেত এজন হ'ল অসমৰ সৰ্বকালৰ আটাইতকৈ ফুপজহী মুখ্যমন্ত্ৰী কাৰণ তেওঁৰ প্ৰত্যেকটো কথাই মাত্ৰ উচ্চ বাচ্য আৰু জনতাক তাচ্ছিল্য কৰাৰ বাদে অন্য কোনো কথা নহয় কাৰণ তেওঁ যেতিয়াই ক'ব এতিয়া আজি কৈছে তেওঁ যে যদি মানুহে বিদ্যুতৰ বিল বেছিকৈ দিব নোৱাৰে তেতিয়াহ'লে গৰমৰ লগত মানে সহবাস কৰিব লাগিব আৰু কাইলৈ তেওঁলোকে আমি তেওঁক যেতিয়া ক'ম যে শিক্ষাৰ ব্যৱস্থাৰ কথা ক'ম উন্নত তেতিয়া ক'ব যে মোৰ ঘৈণীৰ স্কুলখনত আপোনালোকৰ ল'ৰা ছোৱালীক পঢ়াবলৈ পঠিয়াব লাগিব বেণ্ডাৰ ইণ্টাৰনেশ্যনেল স্কুলত পঠিয়াব লাগিব গতিকে এইটোৱেই হৈছে বৰ্তমানৰ মুখ্যমন্ত্ৰীজনৰ যিটো মন্তব্য ইয়াতকৈ আৰু চৰম অপহাসমূলক আৰু মন্তব্য হয়তো অসমৰ ইতিহাসত কোনো মুখ্যমন্ত্ৰীয়ে অসমৰ জনতাক উদ্দেশ্যি দিয়া নাই আন বিষয়সমূহ পৃথক কৰি এতিয়া যদি আপোনাক সোধোঁ যে কালি যে আধা ঘণ্টাতকৈ অধিক সময় বিদ্যুৎ কৰ্তন কৰা নহয় এগৰাকী মুখ্যমন্ত্ৰী তেওঁ কি মিথ্যাচাৰৰ আশ্ৰয় লৈছে নেকি তেওঁতো সম্পূৰ্ণ মিথ্যাচাৰৰ আশ্ৰয় লৈছে ইয়াত আধা ঘণ্টাটো বাদেই দিলোঁ আজি মই সেইকাৰণে পুনৰাই মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই অনুৰোধ জনাম যে আপুনি আমাৰ গাঁওখনলৈ আহক বিদ্যুৎ ইয়াততো বিদ্যুৎ থকা নথকাটো অসাৰেই বিদ্যুৎ ইয়াত যদি 24 ঘণ্টাও থাকে 24 ঘণ্টাও কোনো কাম নাই কাৰণ ইয়াত আপোনাৰ ভল্টেজ ডিফাৰেঞ্চটো 40ও নাথাকে গতিকে ইয়াত আপুনি আমাৰ কেনেকৈ ফেনবিলাক চলে আপুনি টাঙোন এডাল দি পেলাই মাৰ মাৰি দিব লাগিব ফেনখন মাৰ মাৰি দিলে দুপাকমান এনেকৈ প্ৰথম ৰৈয়ে ঘূৰিব তাৰপাছত গৈ পেলাই লাহে লাহে ঘূৰে ৰাতিটো লাইট নজ্বলে দিনতো নাইট লাইট নজ্বলে আৰু তেওঁ যদি মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু তেওঁৰ পোৱালিপহৰীয়া বিজেপিৰ মানুহখিনিয়ে যদি তেওঁলোকে চাই আছে আজিৰ এই অনুষ্ঠানটো মই তেওঁলোকক অনুৰোধ জনাম যে আপোনালোকৰ মুখ্যমন্ত্ৰী যদি সময় নাই আপোনালোকে আহি ইয়াত আহি চাই যাওক ইয়াত আপোনাৰ এখন ফেন নচলে আৰু সেইখিনি সময়ত মুখ্যমন্ত্ৰীগৰাকীয়ে যিটো আধা ঘণ্টা এঘণ্টা কোনো কাৰণত কাৰেণ্ট নাযায় বুলি কৈছে এইটো সম্পূৰ্ণ মিথ্যাচাৰৰ আশ্ৰয় লৈছে আৰু অকল যে মানে তেওঁলোকৰ বৰমূৰীয়া নৰেন্দ্ৰ মোদীয়েই নহয় আচলতে গোটেই চৰকাৰখনৰ প্ৰত্যেকজন মানুহেই আচলতে যে মিথ্যাচাৰৰ আশ্ৰয় লয় এই কথাই পুনৰবাৰ প্ৰমাণিত কৰিলে নিশ্চিতভাৱে গাঁৱৰ ৰাইজ আছে ইয়াত পুৰুষ মহিলা গঞা আছে যিসকল ভুক্তভোগী যিসকলে নিজৰ ঘৰ এৰি নামঘৰত আশ্ৰয় ল'বলগীয়া হৈছে আমি এইসকল পুৰুষ মহিলাসকল গঞাৰ মন্তব্য আমি জানিবলৈ চেষ্টা কৰিম যিহেতু নামঘৰৰ ভিতৰত আছে আৰু এতিয়া এই মুহূৰ্ততো আশ্ৰয় লৈ আছে নামঘৰত উৎকট গৰম যিহেতু উৎকট গৰমে যিহেতু দহিছে ৰাজ্য আৰু সমগ্ৰ ৰাজ্যতে দেখা পোৱা গৈছে বিদ্যুতৰ নাটনি লোডশ্বেডিঙৰ নামত বিদ্যুৎ কৰ্তন কৰি যি জ্বলা কলা খাবলগীয়া হৈছে সাধাৰণ জনতাই আমি জানিব বিচাৰিম আপোনালোক বাইদেউ
শিবিৰ পাতি থাকিব লগা হৈছে, যেনে তেল পুৰি পেলাই আমি এনেকে থাকিব লগা হৈছে। আৰু কি কম, আমি 17 চনৰ পৰা লাগি আছোঁ, 17 চনৰ পৰা লাগি আছোঁ। আমাৰ জিতু গোস্বামী ছাৰৰ ওচৰলৈ যাওঁ যদি আমাক পঠিয়াই, চিঅ'য়ে পঠিয়াই আমাক কঠীয়াতলী, এনেকৈ দলিয়াই ফৰ্মতিয়াই আজি 17 চনৰ পৰা আমি আনিব পৰা নাই, ট্ৰেঞ্চফৰ্মাৰ আনিব পৰা নাই। এতিয়া তেখেতলোকে এচি ৰুমৰ পৰা 10 মিনিট ওলাই পেলাই সেনে এচি বন্ধ কৰি পেলাই চাওক কেনেকুৱা লাগে। আমি সদায় কেনেকৈ ভুগি আছোঁ সেই কথাটো জানিব লাগে। লাইটৰ বিল ইমান আহিছে, আমি লাইটৰ বিল ভৰিম নে জেনেৰেটৰৰ পইচা? মুখ্যমন্ত্ৰীয়ে কালি কৈছে যে আধা ঘণ্টাতকৈ বেছি সময় বিদ্যুৎ কৰ্তন কৰা নহয়, মানে সেইটো মিছা কথা, সেইটো মিছা মিছা কথা। তেওঁ আহিছে নেকি চাবলৈ, আমাৰ লগত থাকিবলৈ আহিছে নেকি? কাৰেণ্ট নাথাকে আৰু থাকিও কাম নাই কি আমাৰ? আৰু আছে, আমি জানিব বিচাৰিম বাইদেউ কি কি ক'ব। এইটো বিষয়লৈ খুব মিছা কথা কৈছে, কাৰণ আমি নিজে ল'ৰা ছোৱালী লৈ পেলাই গোটেই ৰাতিটো বিচনী মাৰি মাৰি ভুক্তভোগী হৈ থাকোঁ, আৰু কোনো কাৰণত আমাৰ কাৰেণ্ট নাথাকেই, আৰু বিল আহে এহতীয়া, সিমান বিল আমি ক'ৰ পৰা দিম? বঢ়াই দিয়ক, কিন্তু কাৰেণ্ট আমি কমপ্লিট পাব লাগিব, কাৰেণ্ট কমপ্লিট ভল্টেজ পাব লাগিব, ফুল ভল্টেজ পাব লাগিব। আমি লাইটৰ বিল দিয়াত আমি হেমাহি নকৰোঁ, কাৰণ আমাৰ ল'ৰা ছোৱালী আছে, স্কুলৰ ল'ৰা ছোৱালীয়ে পঢ়া শুনা কৰিব লাগে, আৰু এতিয়া ল'ৰা ছোৱালী পঢ়িব নোৱাৰিলে সংসাৰৰ ভৱিষ্যতৰ কথা এটা আছে। হয়, ল'ৰা ছোৱালীয়ে যদি নপঢ়ে, ল'ৰা ছোৱালী উন্নতি হ'ব নোৱাৰে, তেতিয়া চৰকাৰ কেনেকৈ উন্নতি হ'ব? হয়, গতিকে ল'ৰা ছোৱালীক আমি ভাল কৰিবলৈ হ'লে সদায় অকণমান শান্তি পৰিৱেশত থাকিব লাগিব, কাৰেণ্ট পাব লাগিব। যদি সেইখিনি মহোদয়ে কৰিব নোৱাৰে, তেতিয়াহ'লে আমাক কমপ্লিট কাৰেণ্ট কাটি দিয়ক, কাটি দিয়ক, কমপ্লিট কাৰেণ্ট কাটি দিয়ক। আমি ছ'লাৰ লগাম, ছ'লাৰৰ পোহৰত আমি ল'ৰা ছোৱালী পঢ়াব পাৰিম। কাৰেণ্ট নালাগে, আমাক কাৰেণ্ট নালাগে, কাৰণ আমি সিদিনা গৈছোঁ যাওঁতে আমাক এই ছেপ্টেম্বৰ লাষ্টত ডেট দিছে যে আপোনালোকে ট্ৰেঞ্চফৰ্মাৰ পাব, নিশ্চিন্ত থাকক। আৰু যদি ট্ৰেঞ্চফৰ্মাৰ নাথাকে, আমাক কাৰেণ্ট কমপ্লিট কাটি দিয়ক, গোমঠাগাঁও ৰাইজে কাৰেণ্ট নোহোৱাকৈ থাকিব পাৰিম। ঠিক আছে, জানিব বিচাৰিম বাইদেউ আপুনি কি ক'ব, আধা ঘণ্টাতকৈ বেছি সময় ইয়াত বিদ্যুৎ কৰ্তন কৰা নহয়। আমাৰ লাইনটো আপোনাৰ লাইট থাকিলেও মানে আপোনাৰ ভল্টেজটো নাই, আৰু এতিয়া গোমঠাগাঁও বুলি কওঁতে আমাৰ ননৈ গোমঠাগাঁও আপোনাৰ এইখিনি মাজৰ চুবুৰী পৰে, আৰু নগাঁও জিলাৰ পৰা আপোনাৰ 10 কিলোমিটাৰ দূৰত আমাৰ এইখিনি জেগা হয়। সেইটো ছাইডেও আপোনাৰ লাইনটো ঠিকে আছে, আৰু আৰু ইটো ছাইডেও মানে আমাৰ মাজৰ মানুহখিনিহে বহুত কষ্টত আছোঁ। মানে কাৰেণ্ট আপোনাৰ আধা নাথাকেই, আধা ঘণ্টা মানে কি নাথাকেই, 24 ঘণ্টাত আপোনাৰ নাথাকে বুলিয়ে ক'ব পাৰি। আৰু থাকিলেও আপোনাৰ ভল্টেজে নাই, ভল্টেজটো নাই। আমাৰ ঘৰে ঘৰে চবৰে ফেন আছে, ল'ৰা ছোৱালী দেখিছে ঘামুচি ওলাই অৱস্থা নাইকিয়া হৈছে, আৰু ৰাতি আপোনাৰ বিচনী মাৰি মাৰি আমি শুব লাগে, ইমান কষ্টত আছোঁ আমি। তেওঁ হয় হয় মুখ্যমন্ত্ৰী ডাঙৰীয়া, আমি এটাই কথা কওঁ যে তেওঁ আমাৰ অৱস্থাটো চাই বুজি পাওক। আমাৰ লাগিলে আধা ঘণ্টা কাটক, এঘণ্টা কাটক, কোনো কথা নাই লাইনটো, কিন্তু আমাক ভল্টেজটো, আমাক ফুল ভল্টেজটো আমাক দিয়ক, যাতে আমি অকণমান সময় ফেনৰ বতাহটো লৈ আমি কষ্টটো আমি কমাব পাৰোঁ। কাৰণ মাইকী মানুহৰ বেছি কষ্ট হয়, কাৰণ গৰমত ভাত পানী বনোৱাৰ পৰা আদি কৰি বহুত কষ্ট থাকে, ল'ৰা ছোৱালী থাকে, ল'ৰা ছোৱালীকো হেৰি কৰিব লাগে, সেইকাৰণে বহুত কষ্ট হয়। আবেলিতে ভাত বনাই ৰাতি হ'লে মানুহে আন্ধাৰত কেনেকৈ ভাত বনাব, আৰু ল'ৰা ছোৱালীয়ে কেনেকৈ পঢ়িব? দিনত স্কুললৈ যায়, ৰাতি আহি পেলাই ভাগৰ অকণ মাৰিবলৈ সিহঁতৰ বতাহ অকণ নাপায়, আৰু সেই তেওঁলোকে মানে সন্ধিয়া অকণমান পঢ়িবলৈ বিচাৰে, পঢ়িবলৈ তেওঁলোকে সুবিধা নাপায়। যদি নপঢ়ে, এই ভৱিষ্যত জীৱনটো তেওঁলোকৰ অন্ধকাৰ হ'বনে নহয়, তেওঁলোকে সেইটো ভাবিছে নাই? তেওঁলোকৰ যদি ল'ৰা ছোৱালী তেনেকুৱা হ'ল হ'লে আমাক তেনেকৈ ক'লে হ'লে নে নাই? সিহঁতকে এইটো বিচাৰ কৰিব লাগে যে এই মানুহখিনি ইমান কষ্ট পায়, ইমান কষ্টত আছে, এই ল'ৰা ছোৱালীখিনি কেনেকৈ আছে, কি কৈছে, কি মেলিছে, সদায় আমি কৈ আছোঁ, কৈ থাকোঁতেও তেওঁলোক কিয় এফেলা অহা নাই? আহি পেলাই এদিন তেওঁলোকে নিজে চাই যাওক, নিজে চাই যাওকহি। নিশ্চয় বাইদেউ আপুনি কি ক'ব, কিমান সময় থাকে বিদ্যুৎ? লাইট নাথাকে 24 ঘণ্টাৰ ভিতৰত, এঘণ্টা কি 5 মিনিটৰ কাৰণেও লাইট নাথাকে আমাৰ ইয়াত, লাইট থাকিলেও নজ্বলেই, লাইট নজ্বলে, ভল্টেজ নাই, বিল। আমি এতিয়া 5 দিন ধৰি এই নামঘৰতে, আমি কাম বন কৰোঁ, ফটাফট আহি নামঘৰত জিৰণি লওঁহি, উপায় নাই, ল'ৰা ছোৱালী স্কুলৰ পৰা আহিব, আকৌ ঢপলিয়াই আনিব লাগে ইয়ালৈ, পঢ়াবলৈ আনিব লাগে ইয়ালৈ। আমাৰ ল'ৰা ছোৱালী ইমান টকা পইচা খৰচ কৰি নগাঁৱত পঢ়াইছোঁ, তেহেঁতে কেনেকৈ ডাঙৰ মানুহ হ'ব? পইচাহে দি থাকিবলগীয়া আছে, পঢ়া শুনাৰ ফালৰ পৰা একো হোৱা নাই। সেই তাকে কৈছোঁ, আমিনো এতিয়া কেনেকৈ, এই প্ৰেচাৰ থকা মানুহ, কোনো বতাহ অকণ নাপাওঁ, কোনো ফেনৰ হেয়াৰ অকণ নাপাওঁ, কম কষ্টত আছোনে ভাইটি? কেইখিনিখন পৰহিদিনা প্ৰেচাৰ ধৰি পেলাই পৰি আছোঁ, ৰ'দৰ তাপত থাকিব নোৱাৰি, আৰু ফেনৰ হেয়াৰ অকণ নাই, আৰু চাকি জ্বলাই পেলাই, মাটি চাকি জ্বলাই যেনে তেনে কেৰাচিন তেলো নাই, বুজিছা? আমাক চাওকহি, গোমঠাগাঁও ৰাইজক চাওকহি, আমি কি অৱস্থাত আছোঁ, এপাক আহি চাই যাওক, আমি আমি শুশ্ৰূষা কৰিম তেওঁক কেনেধৰণে কৰিব লাগে, তেখেতক আহক এপাক।
নিশ্চিতভাৱে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আহ্বান জনাইছে এই গাঁওখনলৈ এবাৰ আহক আৰু গাঁও এই গাঁৱৰ ৰাইজে কিদৰে দিন নিশা কটাবলগীয়া হৈছে। বিদ্যুৎ নাই অধিকাংশ সময়, চৌব্বিছ ঘণ্টাৰ অধিকাংশ সময়ে বিদ্যুৎ ইয়াত নাথাকে। যদিও বিদ্যুৎ আহে কিন্তু ভল্টেজৰ অভাৱত তেওঁলোকৰ ফেন নুঘূৰে, লাইট নজ্বলা অৱস্থা হৈছে আৰু যাৰ বাবে তেওঁলোকে নামঘৰত আশ্ৰয় শিবিৰ স্থাপন কৰি আশ্ৰয় ল'বলগীয়া হৈছে নামঘৰতেই।